আগন্তুক বানৰ বাবে সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। সমান্তৰালকৈ সাজু হৈছে ৰাষ্ট্ৰীয় উদ্যানখনৰ দাঁতিকাষৰীয়া গাঁওসমূহৰ ৰাইজ। সম্ভাব্য বানৰ সৈতে যুঁজ দিবলৈ সাজু হৈ পৰিছে উদ্যানখনৰ কাষৰে জাপৰি পথাৰৰ ৰাইজ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গাতে লাগি থকা তথা অত্যন্ত দ অঞ্চলত থকা গাঁওখনৰ ৰাইজে এতিয়া ব্যস্ত ঘৰে ঘৰে নাও মেৰামতি বা নিৰ্মাণ কৰাত। কিয়নো বানৰ সময়ত বা বানৰ এটা মাহ পৰ্যন্ত গাঁওখনৰ যাতায়াতৰ একমাত্ৰ সমল হৈ পৰে এই হাত নাওখনেই। বানৰ সময়ছোৱাত গাঁওখনৰ প্ৰতিটো পৰিয়াল তথা পোহনীয়া পশুধনক নাৱৰ জৰিয়তে লৈ যোৱা হয় 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা বান শিবিৰলৈ। তদুপৰি বানৰ সময়ত প্ৰতিটো মুহূৰ্ততে হস্তম হৈ থাকিবলগীয়া হয় গাঁওখনৰ ৰাইজ। কিয়নো গাতে লাগি থকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বানাক্ৰান্ত জীৱকুলে আক্ৰমণ কৰে মানুহক। বোকাখাট সমষ্টিৰ বিধায়কৰ সঁহাৰি নোপোৱাৰ অভিযোগ গাঁওখনৰ ৰাইজৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ একেবাৰে সমীপৱৰ্তী এটা অঞ্চল। এই অঞ্চলত যেতিয়া বানপানী হয়, এই বানপানীত আমাৰ প্ৰধান আহিলা হিচাপে নাওখনেই আমাৰ মানে প্ৰধান আহিলা আৰু এই অঞ্চলত, যিহেতু গোটেই ৰাস্তা পদূলি বাট পথবিলাক নাইকিয়া হৈ যায় সেই সময়ত। আৰু সেই সময়ত এঠাইৰ পৰা আন এঠাই আন এঠাইলৈ মানে অহা যোৱা কৰিবৰ কাৰণে প্ৰায় একমাহমান সময়, একমাহৰ কাৰণে আমাক এই নাওখনৰ মানে আৱশ্যক, খুব অতি আৱশ্যক হয়। আৰু এই অঞ্চলত আপুনি প্ৰত্যেক ঘৰ মানুহৰ ঘৰতে আপুনি এখন এখন নাও আমাৰ ইয়াত আপুনি পাব। যিহেতু আমাৰ প্ৰত্যেকটো ঘৰতে নাও আছেই, তাৰ মানে সমান্তৰালভাৱে আমি মানে ইয়াৰ সামগ্ৰিকভাৱে যিমানখিনি ইয়াত মানুহ আছে প্ৰায় আপোনাৰ 70% মানুহৰ ঘৰতে নাও আছে। 30% মানুহৰ ঘৰত এইমাত্ৰ নাও নাই। সেইসকলে এখন নাৱত আপোনাৰ খৰচাও বহুত হয় আপোনাৰ নাওখন নিৰ্মাণ কৰিবৰ কাৰণে। সেইকাৰণে সেই মানুহখিনিক আমাৰ চৰকাৰৰ ফালৰ পৰাতো ৰেস্কিউ মানে আপোনাৰ ব্যৱস্থা ইমান নকৰে ইয়াত, যিহেতু আমাৰ ইয়াত নাওখিনি আপোনাৰ এভেইলেবল থাকে সেইকাৰণে। কিন্তু আমি ভাবোঁ যে চৰকাৰৰ ফালৰ পৰাও যদি কিবা সেই দুখীয়া মানুহখিনিক যদি অলপ সকাহ দি পেলাই নাও এখন যদি বনাই লোৱাৰ ব্যৱস্থা এটাও কৰি দিয়ে চৰকাৰে, সেই মানুহখিনি অসম্ভৱতো উপকৃত হ'ব। আৰু ইয়াৰ পৰা আপোনাৰ সেই যোনটো আমাৰ শিবিৰ থাকে, ৰিলিফ কেম্প থাকে, সেই ৰিলিফ কেম্পৰ পৰা বস্তুবিলাক অনা নিয়া কৰিবৰ কাৰণে বা ইয়াৰ পৰা মানুহবিলাক ৰেস্কিউ হৈ পেলাই আপোনাৰ যাবৰ কাৰণে সেই হাইৱেলৈ পকী ৰাস্তাটোলৈ মানুহ তেতিয়া উপকৃত হ'ব ৰাইজ।